তাহলে কোর পাইছো এই সব মাটি লিখি দিছে আপনি লিখি দিছে যে মাটি আগতে শুনিল অখিল গগৈ অখিল গগৈ অলপ শুনিল যোৱা দিনবিলাক কোনেও ডিষ্টাৰ্ব কৰা নাই ইমান কৰ্তৃত্ব আত্মা এখেতক উত্তৰ দি কোনো সন্তুষ্টি আপুনি দিব নোৱাৰো ছাৰ মই দিব নোৱাৰো কোনো ইয়াৰ দিব নোৱাৰে গতিকে কবলগীয়া কথাখিনি কলো আৰু মই ভাবো যে এই কথাখিনি ইমান স্পষ্ট কৰি মেঘালয়ৰ পৰা কিমান মাটি পাইছো এটো কৈ দিলে হ'ব গটে ডিসপুট থাকে কিটো আছে মেঘালয়ৰ পৰা কিমান মাটি পাইছো আমি গটে ডিসপুট থাকে তেকে কৈছে সব অসমৰ পৰা পোৱা মাটিবিলাকৰ নামহে দিছে ইয়াতে নহয় চক আপুনি চক ৰাজচক্ৰৰ নামটো দি দিছে বকু ৰাজচক্ৰটো মেঘালয় অখিল গগৈ ডাঙৰীয়া তেকে মেঘালয়ৰ পৰা এক চিকুটা মাটি নেক্সট আইটেম স্যার মেঘালয় অসম বুলি নহয় এক চিকুটা মাটি আনিব পৰা নাই মাননীয় অধ্যক্ষ মহোদয় অসমৰ মাটি সব মেঘালয় দি দিছে আপুনি ডিসপিউটেড ল্যান্ড টু কি বুজি নাই মাটি সব মেঘালয় দি দিছে ডিসপিউটেড বুলি শব্দটো বুজি পাই প্লিজ বিপৰমান শব্দটো বুজি পাই আপুনি মেঘালয়ৰ শব্দটো বুজি পাই মেঘালয় মেঘালয় ৰাজচক্ৰটো নাম দিও শব্দটো বুজি পাই নে পাই আপুনি মেঘালয় ৰাজচক্ৰটো নাম দিও শব্দটো যদি আপুনি লগে দান দি পাতিছো নেকি অসমৰ মাটি দি দিব কাৰণে আপোনালোকক দান বীর পাতিছো নেকি বৰ্তমান শব্দ আপোনালোকক দান বীর পাতিছো নেকি অসমৰ মাটি দি দিব কাৰণে মাননীয় অধ্যক্ষ প্লিজ মেঘালয় মাটি দিব প্লিজ এটো কেনেকে হ'ব অসমৰ মাটি দিব কাৰণে এটো পটা মাননীয় অধ্যক্ষ মহোদয় আপুনি ভাল দৰে সব আংবিধানিক মাটি দি আপুনি বক্স মই ডিটেইলছ সব মাটি প্লিজ অধ্যক্ষ মহোদয় মই কৈ আছো মাননীয় সদস্য গৰাকী কক মই ডিটেইলছত কৈ আছো আৰু কম সভাপতিত্ব কৰিছো এখেতক মই চেলেঞ্জ কৰো এখেতে মোৰ লগত বলক ও পাত্ৰ কৈছিলে যাব নালাগে ইয়াত উত্তৰটো দি দিয়ক মেঘালয় কোন ৰাজচক্ৰৰ পৰা মাটি পাইছো বলক এ আপুনি দম নিদিব দম নিদিব কথাটো কোন মাটি পাইছো আমি মেঘালয় কোন নহয় স্যার মেঘালয় বনোৱা পুখুৰী তেওঁলোকে বাউণ্ডৰী দিয়া তেওঁলোকে আধাৰশিলা কৰা তেওঁলোকে আমাক হস্তান্তৰ কৰিছে আপুনি মোৰ লগত বলাৰ